So welcome back again. So আজি আমি কন্টিনিউ কৰো লাষ্ট ক্লাছত ইউনিট নম্বৰ 10 যত আমি ক্যাশ বুকৰ বিষয়ে পঢ়ি আছিলো তাতে থাকি যোৱা কেইটামান পইণ্ট যিখিনি লাষ্ট ক্লাছত মই মিছ কৰি গৈছিলো সো মই ইয়াত এড কৰিব বিচাৰিছো সো তোমালোকৰ সিলেবাছত এটা টপিকৰ ওপৰত কথা পতা হৈছে দ্যাট ইজ কল্ড ডিসকাউন্টস সো প্ৰথম বুজি লওঁ ডিসকাউন্টস কি ইয়াৰ বিষয়ে বেলেগকে আমি বুজিবলৈ প্ৰ্যাকটিক্যালি কৰিবলৈ একো নাই জাস্ট ডেফিনেশনছ খিনি বুজি পালে হ'ল ডিসকাউন্টছৰ বিষয়ে কিয় কথা পতা হৈছে ইয়াতে যিহেতু ডিসকাউন্টস আমি এড কৰো বা ডিসকাউন্টস আমি ডিডাক্ট কৰো কোড ক্যাশ বুকত মনত আছে বুধহয় 10 নম্বৰ ইউনিটটো যদি চাইছে ষ্টুডেন্টছে তেতিয়া হলে তেওঁলোকে বুজি পাব যে ক্যাশ বুকত যেতিয়া আমি এন্ট্ৰি কৰা হয় প্ৰত্যেকটো এন্ট্ৰি এগেইনষ্টত ডিসকাউন্টস খিনি কটা হয় সাধাৰণতে ডিসকাউন্টস বুজিবলৈ ডিসকাউন্টস মে বি ইন টু টাইপস এটা কোৱা হয় ট্ৰেড ডিসকাউন্টস আৰু আনটো কোৱা হয় ক্যাশ ডিসকাউন্টস So I mean difference to ki hoy definition to ki hoy hetu buji no je what do we mean by the trade discounts aru what do we mean by the cash discounts okay so first of all trade discounts সাধাৰণতে যেতিয়া manufacturing unit bilakot manufacturing company bilak jibilak manufacturing kore particular products so teuluke directly bostu khini customer nibige so teuluke kak dibo manufacturer dibo wholesaler manufacturer পৰা আহে হোলসেলাৰৰ পৰা যায় ৰিটেইলাৰৰ ওচৰত ৰিটেইলাৰ বিলাক হৈছে আমাৰ দোকান বিলাক আৰু দোকান বিলাকে দিয়ে কাস্টমাৰক ৰাইট এটোৱে চেইন এই চেইনটো দীঘল হ'বও পাৰে এটো কোৱা হয় ডিস্ট্ৰিবিউশন চেনেল অফ ডিস্ট্ৰিবিউশন বা ডিস্ট্ৰিবিউশন চেনেল যি নামতে আমি ইয়াক মাতিব বিচাৰো কিয়ে শুদ্ধ কিন্তু ইয়াতে কি হয় সাধাৰণতে ম্যানুফ্যাকচাৰে সাপোজ 100 টকা এটা প্ৰডাক্টৰ দাম ফিক্স কৰিছিল যেটো বস্তু তেখেতলোকে প্ৰডিউস কৰি আছে আৰু তেওঁলোকে যেতিয়া ইয়াক ট্ৰান্সফাৰ কৰে হোলসেলাৰলে কেতিয়া তেওঁলোকে ডিসকাউন্ট দিয়ে some kind of discounts they allow so this type of discounts are known as the trade discounts okay আৰু trade discounts সাধাৰণতে যেতিয়া বাল্কত কিনা হয় বাল্কত means মই manufacturer মোৰ পৰা কোনোবা এজন হোলসেলাৰে লৈ গৈছে তেওঁ মোৰ পৰা 100,000 ইউনিটস purchase কৰিছে মই তেতিয়ালে 1000 ইউনিটছৰ ওপৰত তেখেতক এটা ডিসকাউন্ট দিম ঠিক তেনেকৈ হোলসেলাৰেও নিজৰ পৰা যেতিয়া ৰিটেইলাৰলে দিয়ে বস্তুখিনি সাপ্লাই কৰে তেওঁলোকে কিছুমান ডিসকাউন্টস দিব পাৰে তাক কোৱা হয় ট্ৰেড ডিসকাউন্টস okay so first of all trade discounts are by definition first of all what do we mean by the discounts so discounts are anything that helps in reducing the amount payable to any person okay so trade discounts jodi manufacturer wholesaler le dise wholesaler retailer le dise bostur porot jodi kiba discounts dise products or porot jodi kiba discounts dise those are known as the trade discounts and then cash discounts to ki hoy just for an example person x ase person y ase person x se person y pra 1000 rupees eta dharole loisile kintu person y korile ki jetia person x se পয়সা টু ওয়াইক ৰিটাৰ্ণ কৰিবলৈ আহিলে ওয়াইয়ে কি কৰিলে তেখেতক অন টাইম দিয়াৰ কাৰণে আৰু গোটে বস্তুটো স্মুথলি ট্ৰানজেক্ট কৰাৰ কাৰণে ট্ৰানজেকশনছ খিনি কৰাৰ কাৰণে তেওঁক ইচ্ছাকৃতভাৱে এটা ডিসকাউন্ট দিলে তেওঁ ক'লে যে ঠিক আছে আপুনি মোক পেমেন্ট কৰিব নালাগে 1000 rupees আপুনি মোক 990 rupees পে কৰিলে হ'ল দ্যাট মিন্স 10 rupees এটা ডিসকাউন্ট দিলে সো দিস টাইপ অফ ডিসকাউন্টস আৰ নোন এজ ক্যাশ ডিসকাউন্টস সো ক্যাশ ডিসকাউন্টস কেতিয়া দিয়া হয় যেতিয়া কোনোবা ধাৰ লয় কোনোবাই হে ধাৰটো যেতিয়া পৰিশোধ কৰিবলৈ আহে ৰিপেমেন্ট কৰিবলৈ আহে তেতিয়া তাক যেতিয়া ডিসকাউন্ট দিয়া হয় তাক কোৱা হয় ক্যাশ ডিসকাউন্টস সো ডিফাৰেন্স বিটুইন ট্ৰেড ডিসকাউন্টস এন্ড ক্যাশ ডিসকাউন্টস আমি চাই লওঁ হুনকালে দেন উইল মুভ টু দা 11th ইউনিট যেটো মোস্ট অফ দা পাৰ্ট থিওৰিটিক্যালি হ'ব গৈ আছে সো ফাৰ্স্ট অফ অল আমি বুজি পালো যে ট্ৰেড ডিসকাউন্টস কিহৰ ওপৰত দিয়ে ম্যানুফ্যাকচাৰ্ড গুডস ম্যানুফ্যাকচাৰাৰে দিয়ে ক্যাশ ডিসকাউন্টস কেতিয়া দিয়া হয় যদি কিবা ধাৰ থাকে ডেপ্টৰ ওপৰত দিয়া হয় second difference to ki hoy trade discounts khini hoday bulkot kora hoy bulk means okol eta product or upor nidie jetia horoke product lo ahe tar upor discount hoy just for example 1000 units kinle eta discount dia hobo kintu cash discounts bulkot dia no hoy cash discounts only depends upon the amount to be paid that is 1000 rupees okay next trade discount is allowed at the time of purchase so trade discounts ketia dia hoy at the time of purchase moi yate enake likhi disu so mor kotha khini huni gole hol that jetia bazar koribole joy jetia kinibole jabo ei wholesaler jone jetia manufacturer pa bostu kinibole jabo he mutot dia hoy trade discounts kini onar pisot jodi just for example wholesaler jone kole je nai moi etia apnak payment koribo nuari moi apnak pisot payment korim so directly this is known as the cash discounts kyo last episode jetia teo payment koribo debt hoy gol no ultimately it is debt
So debt to যেতিয়া repayment কৰিব তেতিয়া যেতিয়া discounts দিব, this is known as the cash discounts. Okay, so entry, next is the difference in the entry. No entry is passed in the books of accounts during the purchase. That means ki jodi trade discount dia hoy, a trade discount, suppose just for example 1000 unit kinar karone 10 rupees or discount eta dia hol. So this 10 rupees will not be recorded in the accounting, books of accounting. Okay, কিন্তু যদি ক্যাশ ডিসকাউন্টস দিয়া হয় তার এন্ট্রিটো করা হয়, জাস্ট ফর এক্সাম্পল দিস 10 টাকা এটা ডিসকাউন্ট দিয়া আছে তার এন্ট্রি ক্যাশ আমার বুক অফ একাউন্টিংত থাকিব। নেক্সট হৈছে রেট, কি রেটত ডিসকাউন্ট দিয়া হয় হেতু ডিপেন্ড কৰে ক্যাশ ট্রেড ডিসকাউন্টছত সদায় ডিপেন্ড কৰে যে ইউনিট নাম্বার অফ ইউনিটস পারচেজড, যিমানে নাম্বার অফ ইউনিট বেছিকে পারচেজ কৰিব সিমানে ডিসকাউন্টছৰ ৰেটটো বেছি হয়। আমি হেতু দেখুই হোলসেলাৰৰ ওচৰত আমি যেতিয়া যাওঁ তেওঁলোকে যিমানে আমি বেছিকে বস্তু পারচেজ কৰিম তেওঁলোকে ডিসকাউন্টছ আমাক বেছিকে দিব। ওকে, সো নেক্সট আহিলে ক্যাশ ডিসকাউন্টস। যদি ক্যাশ ডিসকাউন্টস কেতিয়া দিয়া হয় ইয়াক ইউনিটছৰ ওপৰত ডিপেন্ড কৰি দিয়া নহয়, ইয়াক দিয়া হয় ডিপেন্ডিং অন দ্য মোড অফ ৰিপেমেন্ট, কেতিয়া ৰিপেমেন্ট কৰিছে, সোনকালে কৰিছে ডিসকাউন্ট পালে, যদি দেৰিকে দিছে ডিসকাউন্ট নাই পোৱা। সো নেক্সট হৈছে নো প্ৰভিজনছ আৰ ক্ৰিয়েটেড ইন দ্য বুকছ অফ একাউণ্ট। ট্ৰেড ডিসকাউণ্টৰ বিষয়ে কোনো ধৰণৰ প্ৰভিজন একাউণ্টিঙত দিয়া নাই। সো ডেট মিনছ কি ট্ৰেড ডিসকাউণ্ট যেতিয়া আমি এণ্ট্ৰি কৰিবলৈ লওঁ বুকত, একাউণ্টিং বুক যেনেধৰণে হওক জাৰ্নেল, লেজাৰ বা কেশ বুক, আমি এতিয়ালৈকে যিমানখিনি শিকিলো তাত আমি যিমানখিনি ডিসকাউণ্টছ দেখিছোঁ যদি ইন কেছ ইট ইজ এ ট্ৰেড ডিসকাউণ্টছ তেতিয়াহ'লে আমি সেইখিনি তাত এণ্ট্ৰি কৰিব নোৱাৰোঁ। যদি ক্যাশ ডিসকাউন্টস হয় তেতিয়াহ'লে দ্যাট ক্যান বি এন্টাৰ্ড। সো ট্ৰিক কুৱেশ্যন কেতিয়াবা আহিব পাৰে যে ট্ৰেড ডিসকাউন্ট হেজ বিন গিভেন অন চ' এণ্ড চ', সো আমি তেতিয়াহ'লে ডাইৰেক্টলি ট্ৰেড ডিসকাউণ্টটো কেশ বুকত বা যিকোনো ধৰণৰ জাৰ্নেল এণ্ট্ৰিত, আমি একাউণ্টিং বুকৰ এণ্ট্ৰিত আমি তাক ৰিজেক্ট কৰিম, আমি তাক কেতিয়াও এণ্ট্ৰি নকৰোঁ। সো ডেটছ অল ফৰ মানে ডিসকাউণ্টছৰ ওপৰত আমি বুজিবলগীয়া। এতিয়া আমি ডাইৰেক্টলি মুভ কৰোঁ আমাৰ 11th ইউনিট, ডেট ইজ অন দ্য ট্ৰায়েল বেলেঞ্চ। সো ইউনিট নাম্বাৰ 11 মই লিখি দিছোঁ ইয়াতে, ইউনিট নাম্বাৰ 11 হয় এইটো। আমি কৰি আছোঁ এতিয়া ট্ৰায়েল বেলেঞ্চ, বুজিবলৈ গৈ আছোঁ হোৱাট ডু ইউ মিন বাই দ্য ট্ৰায়েল বেলেঞ্চ। সো মষ্ট অফ দ্য পাৰ্ট ইট ইজ গোয়িং টু বি এ থিয়ৰিটিকেল পাৰ্ট। সো মই ভাবোঁ যে ইমান বুজাত অসুবিধা নহ'ব। যদি ইয়াৰ ওপৰত যদি প্ৰেক্টিকেলি নলেজ বা প্ৰেক্টিকেল ইনফৰমেশ্যন লাগে, ডেমনষ্ট্ৰেশ্যন লাগে, তেতিয়াহ'লে আই এম ভেৰি প্লিজড, জাষ্ট ৰিং মি আপ। মই তেতিয়াহ'লে প্ৰেক্টিকেলি ডেমনষ্ট্ৰেট কৰি দেখাম যে এটা ট্ৰায়েল বেলেঞ্চ কেনেকৈ প্ৰিপেয়াৰ কৰা হয়। ফাৰ্ষ্ট অফ অল লেট আছ আণ্ডাৰষ্টেণ্ড হোৱাট ডু উই মিন বাই দ্য ট্ৰায়েল বেলেঞ্চ। সো ট্ৰায়েল বেলেঞ্চ আমি আগতেও কৰি আহিছিলোঁ, মনত আছে? প্ৰথমতে জাৰ্নেল এণ্ট্ৰি, দেন লেজাৰ এণ্ট্ৰি, দেন উই গ' ফৰ ট্ৰায়েল বেলেঞ্চ। কিন্তু ইয়াৰ মাজতে আমি আৰু এটা বস্তু কৰি ল'লোঁ, কেশ বুক। ৰিমেম্বাৰ কেশ বুক আমি কিয় কৰিলোঁ? যিহেতু আমি বিজনেছত আমি যেতিয়া ট্ৰেনজেকশ্যনছ কৰোঁ, কিছুমান ট্ৰেনজেকশ্যনছ আমি কেছত কৰোঁ। চ' কেশ ট্ৰেনজেকশ্যন শুড বি ছেপাৰেটেড. So all the cash transactions will be recorded in the cash book. Other than all types of entries, all types of transactions will be entered in journal. Then it will be divided into the ledgers, cash book. Then we can prepare a trial balance. So trial balance itself is not an account. Okay. যেনেকৈ আমি cash account পাওঁ, ফাৰ্নিচাৰ একাউণ্ট পাওঁ, গুডছ একাউণ্ট পাওঁ, চেলছ একাউণ্টছ পাওঁ, পাৰ্চেজ একাউণ্টছ পাই আহিছিলোঁ লেজাৰ ফলিঅ' বনাওঁতে, তেতিয়াহ'লে ট্ৰায়েল বেলেঞ্চ ইজ নট এন একাউণ্ট. অ'কে, so it is a list of balance of entire ledger amount accounts and a cash book. That means ledgerot jimankhini ami balance pai ahisilo, monot ase duta side ot jetia koru ami balance brought down koru, balance brought down aru balance carried forward. Jodi monot nai, I request everybody to look at this unit number 10, unit number 9 je ledger kenake ami prepare koru, or if required then go start from the unit number 8 journal, then ledger কেনেকৈ আমি প্ৰিপেয়াৰ কৰি আছিলোঁ। চ' লেজাৰত সদায় কি হয়, কিছুমান বেলেঞ্চ থাকি যায় যিটো আমি নেক্সট মান্থত কেৰি কৰোঁ, মনত আছে? কেৰি ফৰৱাৰ্ড কৰা হয়, বেলেঞ্চ ব্ৰট ডাউন, বেলেঞ্চ কেৰিড ফৰৱাৰ্ড আমি শিকি আহিছোঁ। চ' ইট ইজ এ লিষ্ট অফ বেলেঞ্চ, যিমান ধৰণৰ বেলেঞ্চ ব্ৰট ডাউন বা বেলেঞ্চ কেৰিড ফৰৱাৰ্ড হৈছিলে এণ্টায়াৰ ট্ৰেনজেকশ্যনত একাউণ্টিং ইন এন একাউণ্টিং ইয়েৰ, ডেট ইজ এই লিষ্টখন, ডেট লিষ্ট ইজ ন'ন এজ দ্য ট্ৰায়েল বেলেঞ্চ। আৰু ইট কেন বি প্ৰিপেয়াৰ্ড ইন এনি মোমেণ্ট, এনি টাইম অফ দ্য ইয়েৰ, এনি টাইম ইন দ্য ইয়েৰ। যিকোনো ইয়াৰো এনেকুৱা নহয় যে এণ্ড অফ দ্য ইয়েৰহে আমি প্ৰিপেয়াৰ কৰিব পাৰিম ট্ৰায়েল বেলেঞ্চ। ইট ইজ নট লাইক ডেট। আপ টু দিছ মান্থ মোৰ ওচৰত ডাটা আছে লেজাৰ ফলিঅ'ৰ পৰা, জাৰ্নেলৰ পৰা, কেছ বুকৰ পৰা। চ' মই গোটেই কেছ বুকৰ বা লেজাৰ ফলিঅ'ৰ যিমানখিনি বেলেঞ্চেছ আছিলে তাক লিষ্ট ডাউন কৰিম। চ' দিছ ইজ ন'ন এজ দ্য ট্ৰায়েল বেলেঞ্চ। চ' অলৱেজ ৰিমেম্বাৰ ডেট ট্ৰায়েল বেলেঞ্চ ইজ নট এন একাউণ্ট, ইট ইজ এ ষ্টেটমেণ্ট এণ্ড ইট ইজ এ লিষ্ট অফ বেলেঞ্চ of the entries, ledger, account and a cash book. Okay, so
ইয়াক কিয় ইউজ কৰা হয় ট্ৰায়েল বেলেঞ্চ কিয় ইউজ কৰা হয় যিহেতু আমি অলৰেডি পাইছোঁ যে যেতিয়া আমি জাৰ্নেল এণ্ট্ৰি কৰোঁ বা লেজাৰ ফলিঅ' প্ৰিপেয়াৰ কৰোঁ তেতিয়া আৰু কেছ বুক যেতিয়া কৰোঁ সাধাৰণতে কিছুমান এৰাৰ্ছ থাকিব পাৰে এৰাৰ্ছ ভুল হ'ব পাৰে কিছুমান চ' সেই এৰাৰ্ছখিনি চাবলৈ যদি কিবা ভুল হৈছে নি চাবলৈ আমি কি কৰোঁ ট্ৰায়েল বেলেঞ্চ প্ৰিপেয়াৰ কৰোঁ আৰু ট্ৰায়েল বেলেঞ্চ ইন চিম্পল টাৰ্মছ ইটছ এ প্ৰচেছ অফ verification of the accounts, all entries. Okay, trial balance may thus be defined as the statement of debit and credit totals or balances expected from the various accounts in the ledger book with a view to test the arithmetical accuracy of the book. That means all ledgers are accurately placed or not. It can be checked or from entries in the cash book are properly posted or not, properly entered or not, that can be checked from the trial balance. So there are few features of the trial balance. Let me explain it to you. So actually এইখিনি বস্তু তোমালোকে নিজে প্ৰিপেয়াৰ কৰিব পাৰা বাৰু যিকি নহওক মই অকণমান কৈ দিছোঁ আজি ফিচাৰ্ছ বা কেৰেক্টাৰিষ্টিক অফ দ্য ট্ৰায়েল বেলেঞ্চ ইয়াক যেতিয়া প্ৰিপেয়াৰ কৰা হয় ট্ৰায়েল বেলেঞ্চ কেন বি প্ৰিপেয়াৰ্ড ইন এ স্পেচিফিক ডেট মানে কি বুজোঁ আমি ডেট মিনছ আমি just for example today's date is 23rd December 2020 extremely sorry for the inconvenience okay so let's start again so azir date hoise 23 December 2021 if I want to prepare a trial balance for this date so there will be a specific date mentioned that means যেতিয়া মই ট্ৰায়েল বেলেঞ্চখন প্ৰিপেয়াৰ কৰিম 23 তাৰিখৰ ডেটলৈকে যিমানখিনি এণ্ট্ৰিজ আছে চ' ডেট উইল বি ইনক্লুডেড ইট ইজ নট লাইক ডেট যে মই কাইলৈ কিখিনি হ'ব নেক্সট আগৰ মই এটা টাইম ফ্ৰেমৰ ভিতৰত যিখিনি টাইম ফ্ৰেমৰ বাহিৰত যদি বনাই আছোঁ ডেট মিনছ লাষ্ট ইয়েৰৰ মই লেজাৰৰ পৰা বেলেঞ্চ আনিছোঁ কেছ বুকৰ পৰা বেলেঞ্চ আনি এণ্ট্ৰি কৰিছোঁ ডেট উইল বি ট'টেলি ৰং চ' ডেট মিনছ এ স্পেচিফিক ডেটত বনোৱা হয় অ'কে অন দিছ ডেট কাইলৈৰ কাৰণে বনালোঁ কাইলৈ বনাইছোঁ ডেট মিনছ 24th December 2021 অ'কে নেক্সট যাওঁ Trial balance includes all the ledger balances. আমি already কথা পাতি আহিছিলোৱে যে all ledger balance আৰু cash book balance খিনি আমি এন্ট্ৰি কৰোঁ okay the total debit and credit must be equal আমি সদায় জানো debit side equal to credit side সদায় হ'ব লাগিব trial balance যেতিয়া আমি প্ৰিপেয়াৰ কৰোঁ debit and credit side should be always equal okay next it is not a part of double entry double entry part নহয় it is shown on the books of accounts বা কোনো ধৰণৰ books of accounts ইয়াক দেখুওৱা নহয় আমি যিটো ধৰণে আগতে পাতি আহিছিলোঁ যে দুটা সাইডত যেতিয়া ডাবল এন্ট্ৰি কৰোঁ দুটা সাইডৰ পৰা কৰোঁ দিছ ইজ ডেবিট সাইড দিছ ইজ ক্ৰেডিট সাইড আমি দুটা সাইডে এন্ট্ৰি কৰোঁ ইট ইজ নট এ পাৰ্ট অফ ডাবল এন্ট্ৰি ডেট মিনছ কি যদি কিবা এটা বস্তু ডেবিট হৈছে ইট উইল বি ৰেকৰ্ডেড অন দ্য ডেবিট সাইড অনলি ইট ইজ নট নিডেড ডেট আমি ইয়াতো ক্ৰেডিট সাইডতো সেম এন্ট্ৰি ইয়াত ভৰাম অ'কে So all those things, suppose 5,000 টকা মোৰ ওচৰত আহিলে বিজনেছটোৰ ওচৰত আৰু ইন দ্য সেম ৱে 2,000 টকা মোৰ বিজনেছৰ পৰা ওলাই গৈছিলে আমি ৰেকৰ্ডটো এনেকুৱাকৈ ৰাখিম আমি কেতিয়াও 5,000 টকা বিজনেছত আহিছিলে সেই তাৰ এগেইনষ্টত 5,000 টকা বস্তু ওলাই গৈছিলে আমি তাৰ কোনো ধৰণৰ ৰেকৰ্ড নাৰাখোঁ চ' ইট উইল বি অলৱেজ 2,000 rupees okay then adding all those entries আমি ফাইনেল কৰিম দুইটা সাইড that must be equal okay so trading profit and loss account কি হৈছে প্ৰফিট হৈছে নে লছ হৈছে আমি গোটেই বস্তুখিনি কেতিয়া পাম এই ট্ৰায়েল বেলেঞ্চখন প্ৰিপেয়াৰ কৰাৰ পিছত কিমান প্ৰফিট হৈছে কিমান লছ হৈছে অলৰেডি আমি পাই আহিছিলোঁ যে লেজাৰ ফলিঅ'ত আমি অলপ চলপ প্ৰফিট দেখি আহিছিলোঁ যে কিমান টকা ব্ৰড ডাউন হৈছে কেৰিড ফৰৱাৰ্ড হৈছে বেলেঞ্চ কিমান টকা কেৰি ফৰৱাৰ্ড হৈছে নেক্সট মান্থৰ কাৰণে অ'কে দেট ইজ ফাইন বাট দেট ইজ নট ৰিপ্ৰেজেণ্টেটিভ অফ একচুৱেল প্ৰফিট or loss in a business. So after preparation of the trial balance, we will be able to identify the profit or losses in our business. So ekhini kisman features is now let's see the advantages of this trial balance. Okay, so advantages ki thake no ami already ami kotha pati ahisu je ki advantages thake amar trial balance ot advantage number 1 it is accuracy ami maintain koribole jetia চেষ্টা কৰোঁ জাৰ্নেল এণ্ট্ৰি বা লেজাৰ এণ্ট্ৰি একাউণ্টিঙত তেতিয়াহ'লে আমি ট্ৰায়েল বেলেঞ্চে আমাক হেল্প কৰে যদি ট্ৰায়েল বেলেঞ্চত কিবা খেলিমেলি থাকে ডেট মিনছ কি already there is a wrong error in the previous entries in the ledger folio and the cash book okay aru ledger folio ba cash bookot ketia entry bhul ahibo jetia amar journal entry to itself full hobo okay aru financial accounts that means ami jetia gom palu je profit and loss ami gom pao so final financial accounts can be prepared profit and loss is the final statement of a business whether you are in profit side or in the loss side is the final statement of any business okay then আৰু এটা কাৰণে আমি সুবিধা কৰিলে কম্পেয়াৰিং দ্য ডিফাৰেঞ্চেছ আমি যদি দুইটা সাইড যদি চাবলৈ যাওঁ ডেবিট সাইডত কিমান আহিছে ক্ৰেডিট সাইড উই কেন কম্পেয়াৰ দ্য ডিফাৰেঞ্চেছ আমাৰ বেছিকৈ পইচা ওলাই গৈছে নে বেছিকৈ পইচা আমাৰ ওচৰলৈ আহিছে চ' কম্পেয়াৰিঙৰ কাৰণে ই যথেষ্ট হেল্পফুল হয় কম্পেয়াৰিং দ্য ডিফাৰেণ্ট ট্ৰেনজেকশ্যনছ
দেন লোকেটিং এৰাৰ্ছ অন দ্য লেজাৰ চ' যেতিয়া আমি যেতিয়া কিছু ভুল পাওঁ কিছুমান এৰাৰ পাওঁ ইন এণ্ট্ৰিজ ট্ৰায়েল বেলেঞ্চত যেতিয়া আমি কিবা ভুল পাওঁ তেতিয়াহ'লে ইট কেন বি লোকেটেড একচুৱেলি ক'ত হৈ আহিছে আমাৰ ভুলটো লেজাৰ ফলিঅ'ৰ কোনটো এণ্ট্ৰিত আমাৰ ভুল আহিছে যদি ইন কেছ এনেকুৱা হ'ব পাৰে যে আমি ডেবিট ছাইডত ৰাখিব লাগিছিলে কিন্তু লেজাৰ ফলিঅ'ত আমি এণ্ট্ৰিটো ক্ৰেডিট ছাইডত ৰাখি থৈছোঁ চ' অকণমান লাইটৰ কাৰণে ডিষ্টাৰ্বেঞ্চ আহিছে বাৰু অ'কে চ' লেটছ কণ্টিনিউ চ' ডেবিট ছাইডত আহিব লাগিছিলে কিন্তু আমি অলৰেডি লিখি থৈ আহিলোঁ লেজাৰ ফলিঅ'ত ক্ৰেডিট ছাইডত চ' যিটো এৰাৰ আছিলে সেইটো ৰিফ্লেক্ট কৰিব ট্ৰায়েল বেলেঞ্চত আৰু দেন যদি কিবা এডজাষ্টমেণ্ট থাকে তেতিয়াহ'লে আমি ট্ৰায়েল বেলেঞ্চৰ পৰা গৈ পেলাই আমি কৰিব পাৰোঁ নেচেচাৰী এডজাষ্টমেণ্ট বুলি মই লিখি দিছোঁ এডজাষ্টমেণ্ট কেন বি মেড এডজাষ্টমেণ্ট কিহৰ এডজাষ্টমেণ্ট কৰিম আমি যদি লেজাৰ ফলিঅ'ত কিবা ভুল এণ্ট্ৰি কৰি আহিছোঁ তাৰ এডজাষ্টমেণ্ট আমি ক'ৰ পৰা কৰিম ট্ৰায়েল বেলেঞ্চত আমি গম পাম যে ভুল হৈছে ক'ৰবাত আৰু তাক আমি লেজাৰত গৈ পেলাই এডজাষ্টমেণ্ট কৰিব পাৰোঁ চ' দিজ আৰ দ্য ফিউ এডভান্টেজেছ অফ দ্য what you call this trial balance now finally আৰু এটা পাৰ্ট আছে স্মল পাৰ্ট মাইনৰ পাৰ্ট বেছি সময় নালাগে ইয়াৰ পিছত আমি এই ইউনিটটো থিয়ৰিটিকেল পাৰ্টখিনি টোটেলি কমপ্লিট বুলি আমি ক'ব পাৰোঁ ইয়াৰ লগতে যদি লাগে মই ট্ৰায়েল বেলেঞ্চ এখন প্ৰিপেয়াৰ কৰি পাৰিলে মই এইটো চেষ্টা কৰিমেই দেখাই দিবলৈ আৰু চাওঁচোন যদি দৰকাৰ হয় আমি প্ৰিপেয়াৰ কৰিম চ' নেক্সটটো হৈছে আমি অলৰেডি আমি কথা পাতি আহিছোঁ এই সৰু ৱৰ্ডটোৰ ওপৰত ডেট ইজ এৰাৰ এতিয়া একাউণ্টিং এৰাৰ বুলি ক'লে বিভিন্ন ধৰণৰ হ'ব পাৰে কেতিয়াবা এণ্ট্ৰিত ভুল হ'ব পাৰে কেতিয়াবা কাউণ্টিঙত ভুল হ'ব পাৰে চ' ডিপেণ্ডিং অন দ্য এৰাৰ্ছ ডিফাৰেণ্ট টাইপছ অফ এৰাৰ্ছ এৰাৰ্ছ ইন দ্য একাউণ্টিং কেন বি ডিভাইডেড ইন টু টু পাৰ্টছ অ'কে চ' এটা কোৱা হয় এৰাৰ অফ অমিশ্যন ছেকেণ্ডটো কোৱা হয় এৰাৰ অফ কমিশ্যন অ'কে আমি ভালকৈ ইয়াক বুজোঁ এতিয়া কি হয় এই দুটা এৰাৰ্ছ চ' ইন চিম্পল টাৰ্ম এৰাৰ ইজ এনি কাইণ্ড অফ মিষ্টেক আমি জানোৱেই এৰাৰ মানে হৈছে মিষ্টেক ইন একাউণ্টিং অ'কে চ' এৰাৰ দুটা টাইপ অফ হ'ব পাৰে ডেট ইজ এৰাৰ অফ অমিশ্যন আমি আগতে পাই আহিছিলোঁ দেন এৰাৰ অফ কমিশ্যন চ' এৰাৰ অফ অমিশ্যনক দুটা ভাগত ভাগ কৰা হৈছে ওৱান ইজ কমপ্লিট এৰাৰ আৰু এটা কোৱা হয় পাৰ্চিয়েল এৰাৰ চ' কমপ্লিট এৰাৰ হৈছে যদি কিছুমান ধৰণৰ ট্ৰেঞ্জেকশ্যন হৈছে যিখিনি বাই মিষ্টেকেনলি যিজনে বুক কিপিং কৰি আছে যিজনে এণ্ট্ৰিজ কৰি আছে তেওঁ টোটেলি সেই ট্ৰেঞ্জেকশ্যনটো কোনো ধৰণৰ একাউণ্টিং বুকত এণ্ট্ৰি নকৰিলে তাক কোৱা হয় কমপ্লিট এৰাৰ পাৰ্চিয়েল এৰাৰ হৈছে এনেকুৱা ধৰণৰ এটা ভুল মিষ্টেক যিটোত বুক কিপিং যিজনে কৰি আছে সেই ৰেকৰ্ডছখিনি যিজনে ট্ৰেঞ্জেকশ্যনৰ মেইনটেইন কৰি আছে তেখেতে জাৰ্নেলত এণ্ট্ৰি কৰিলে জাষ্ট ফৰ এক্সাম্পল তেখেতে এটা ট্ৰেঞ্জেকশ্যন জাৰ্নেলত এণ্ট্ৰি কৰিলে কিন্তু ইয়াক লেজাৰত এণ্ট্ৰি কৰিবলৈ পাহৰি গ'ল চ' দিছ ইজ ন'ন এজ দ্য পাৰ্চিয়েল এৰাৰ দেন আমি যাওঁ এৰাৰ অফ কমিশ্যনক ভাগ কৰা হৈছে চাৰিটা ভাগত ফাৰ্ষ্ট ইজ এৰাৰ অফ প্ৰিন্সিপাল অ'কে এৰাৰ অফ প্ৰিন্সিপাললৈ যোৱাৰ আগতে মই প্ৰথমতে আকৌ এবাৰ ৰিপিট কৰি দিব বিচাৰিছোঁ এৰাৰ অফ অমিশ্যন মানে হৈছে যদি এণ্ট্ৰি ৰিলেটেড কিবা মিষ্টেক হৈছে তাক কোৱা হয় এৰাৰ অফ অমিশ্যন ইন কেছ এণ্ট্ৰি হৈছে ট্ৰেঞ্জেকশ্যন এটা বাট ইট ইজ এণ্টাৰ্ড ইন এ ৰং মেনাৰ ভুলকৈ ইয়াক এণ্ট্ৰি কৰা হৈছে তাক কোৱা হয় এৰাৰ অফ কমিশ্যন চ' প্ৰথম এৰাৰটো কোৱা হয় এৰাৰ অফ প্ৰিন্সিপাল মই ইয়াত লিখি দিছোঁ ফাৰ্ষ্টটো কোৱা হয় এৰাৰ অফ প্ৰিন্সিপাল দেন আহে এৰাৰ অফ কম্পেনচেটিং দেন এৰাৰ অফ পষ্টিং এণ্ড ফাইনেলি এৰাৰ অফ কাষ্টিং চ' আমি ওৱান বাই ওৱান বুজি লওঁ চ' এৰাৰ অফ প্ৰিন্সিপাল আইটেমছ অফ ইনকাম এণ্ড এক্সপেণ্ডিচাৰ আৰ ডিভাইডেড ইনটু কেপিটেল এণ্ড ৰেভিনিউ কেটেগৰিজ আমি সদায় জানো যে কেপিটেল কি আছিলে যিটোৱে আমি বিজনেছ আৰম্ভ কৰোঁ যিটো ইনভেষ্ট কৰি আমি বিজনেছ আৰম্ভ কৰোঁ তাক কোৱা হয় কেপিটেল আৰু সেই কেপিটেলৰ এগেইনষ্টত ইনভেষ্টমেণ্টৰ এগেইনষ্টত আমি যিটো ৰিটাৰ্ণ পাওঁ বিজনেছ তাই ৰিটাৰ্ণ পায় তাক কোৱা হয় ৰেভিনিউ চ' দুটা কেটেগৰী থাকে কেপিটেল আৰু ৰেভিনিউ সদায় বিজনেছত চ' দিছ ইজ দ্য বেচিক প্ৰিন্সিপল অফ একাউণ্টিং এণ্ড দেট কেপিটেল ইনকাম এণ্ড দ্য কেপিটেল এক্সপেণ্ডিচাৰ শুড বি ৰেকৰ্ডেড এজ এ কেপিটেল আইটেমছ এণ্ড দ্য ৰেভিনিউ ইনকাম আৰু ৰেভিনিউ এক্সপেণ্ডিচাৰ শুড বি ৰেকৰ্ডেড এজ এ ৰেভিনিউ আইটেম চ' ডেট মিনছ কি আমি যদি কেপিটেল হিচাপে কিবা ইনভেষ্ট কৰিছোঁ ইয়াক কেপিটেল আইটেম হিচাপে আমি কেলকুলেট কৰিব লাগে ৰেকৰ্ড কৰিব লাগে জাষ্ট ফৰ এক্সাম্পল মই কৈ আছোঁ যে আমি মনত আছে গুডছ একাউণ্টৰ বিষয়ে পঢ়ি আছিলোঁ গুডছ একাউণ্ট ইটছ নট এ কেপিটেল একাউণ্ট চ' কেপিটেল একাউণ্ট অল দ'জ থিংছ যদি আমি ইনভেষ্টমেণ্ট কৰিছোঁ কেছ হিচাপে ইনভেষ্টমেণ্ট কৰিছোঁ বা থ্ৰু বেংক আমি ইনভেষ্টমেণ্ট কৰিছোঁ বিজনেছত যিটোৱে আমাক বিজনেছটো ষ্টাৰ্ট কৰাত সহায় কৰিছে অল দ'জ থিংছ আৰ ন'ন এজ দ্য কেপিটেল একাউণ্ট সেইটোৱে ৰিজন যে মই আগৰ ক্লাছখিনিত কৈছোঁ যে গুডছ একাউণ্ট কেনট বি এ কেপিটেল একাউণ্ট গুডছ ইজ দ্য ফাইনেল প্ৰডাক্ট অফ এনি কাইণ্ড অফ কোম্পানী এনি কাইণ্ড অফ মেনুফেকচাৰিং ইউনিটে যিটো ফাইনেল প্ৰডাক্ট বনায় বিকিব পৰাকৈ ফাইনেল প্ৰডাক্ট বনায় তাক কোৱা হয় গুডছ চ' গুডছক আমি কেতিয়াও কেপিটেল একাউণ্ট বুলি ধৰিব নোৱাৰোঁ চ' কেতিয়াবা কি হয় আৰু নেক্সট হৈছে যে এই গুডছখিনি বিকাৰ পিছত যিটো ইনকাম হ'ল ইট ইজ দ্য ৰেভিনিউ আৰ্ণড
ৰেভিনিউ আমি যিটো আৰ্ণ কৰিলোঁ চ' ৰেভিনিউত কি ইনক্লুড হৈ থাকে সদায় মনত ৰাখিব লাগিব যে প্ৰফিট ইজ এ পাৰ্ট অফ দ্য ৰেভিনিউ ৰেভিনিউ মানে প্ৰফিট নহয় জাষ্ট ফৰ এক্সাম্পল 100 rupees কেপিটেল ইনভেষ্টমেণ্টৰ এগেইনষ্টত 150 rupees ৰেভিনিউ আহিলে চ' ৰেভিনিউ 150 rupees আহিলে ডেট ডাজেণ্ট মিনছ ডেট 150 rupees ইজ দ্য প্ৰফিট ইজ অনলি 50 rupees okay so that means profit is a part of the entire revenue so যেতিয়া আমি এন্ট্ৰি কৰোঁ চ' কেতিয়াবা কি হয় এন্ট্ৰিজ বিলাকত কি হয় আমি ক্যাপিটাল হিচাপে যিখিনি আমাৰ ইনকাম হৈছে তাক আমি ৰেভিনিউ সাইডত ৰাখি দিওঁ ৰেভিনিউ আহিছে বুলি just for example business start investment আহিলে 1 কোটি টকা so সেই 1 কোটি টকা আমি ৰেভিনিউ নহয় আমাৰ it is an investment on the capital so তেনেকুৱা ধৰণৰ যেতিয়া ভুলকে এন্ট্ৰি কৰা হয় এৰৰ ইন একাউন্টিং থাকে তাক কোৱা হয় এৰৰ অফ প্ৰিন্সিপল okay next আহিলে compensating error are those errors which cancel or compensate themselves. These errors arise when an error is either compensated or counterbalanced by another error or error so that the order on the debit or credit side neutralize an adverse effect of one on credit side or debit side. So যদি in simple terms মই যদি বুজাবলৈ যাওঁ তেতিয়া compensating error is if there is a compensation given compensation that means decrease in the value যদি কিবা ধৰণৰ কম্পেনসেশন পে কৰা হৈছে যদি তাক যদি এন্ট্ৰি কৰোতে ভুল হৈছে সো ইফ देयर কাইন্ড অফ এটা ডিসকাউন্ট দিয়া হৈছিল ক্যাশ ডিসকাউন্ট দিয়া হৈছিল ক্যাশ ডিসকাউন্টটো এন্ট্ৰি কৰা হোৱা নাই that so this is known as the compensating error next is a posting যদি পোস্টিং এৰৰটো আমি জানো পোস্টিং মানে হৈছে যদি ডেবিট সাইডত আহিব লগা বস্তুটো ক্ৰেডিট সাইডত আমি লিখি দিলো এন্ট্ৰি কৰি দিলো ক্ৰেডিট সাইডত অহা বস্তুটো যদি ডেবিট সাইডত আহি দিলো তাক কোৱা হয় পোস্টিং এৰৰ আৰু মই ভাবো যে জাৰ্নেল এন্ট্ৰি লেজাৰ এন্ট্ৰি যেটো মই অ্যাসাইনমেন্ট দি থৈছিলো তাত যিখিনি এৰৰ হৈ আছে হেখিনি কোৱা হয় পোস্টিং এৰৰ এন্ট্ৰি যেটো সাইডত হ'ব লাগিছিল হেটো সাইডত নহল তাক কোৱা হয় পোস্টিং এৰৰ এন্ড ফাইনালি এৰৰ ইন কাস্টিং এৰৰ মানে হৈছে কি an error due to which total of an account is more or less recorded is known as the casting error এনেকুৱা ধৰণৰ কিছুমান একাউন্টিং এৰৰ which টোটেলিং কৰোতে জাস্ট ফৰ এক্সাম্পল মই যিখিনি সাম আপ কৰিছো গুটি দুটা সাইড যেতিয়া আমি ব্যালেন্স কৰো ডেবিট ক্ৰেডিট সাইড সাম আপ কৰোতে যেতিয়া যোগ কৰি প্লাস ব্যালেন্স কৰিবলৈ যাওঁতে আমাৰ ব্যালেন্স নহয় কেতিয়াবা সো দিস কাইন্ড অফ এৰৰ ইজ known as the casting error so all those errors can lead to a wrong accounting statement okay so trial balance এ আমাক সেই বস্তুখিনি ৰিকভাৰ কৰাত হেল্প কৰে those errors নাইকিয়া কৰিবলৈ আমাক হেল্প কৰে so let's see যে ধৰ কেনেকুৱা ধৰণৰ ট্ৰায়াল ব্যালেন্স থাকে আমি এবাৰ এই বিষয়ে মানে ফিজিক্যাল ক্লাছত আমি ডাইৰেক্টলি ফেস টু ফেস আমি এন্ট্ৰি কৰি মই দেখাম যেটো তোমালোকক অ্যাসাইনমেন্ট দিয়া আছে এই অ্যাসাইনমেন্টৰ পৰা মই ট্ৰায়াল ব্যালেন্সত কেনেকৈ এন্ট্ৰি কৰা হয় মই হেখিনি দেখাম তোমালোকক sorry so that's all for the unit number 11 very small unit quickly হৈ যায় অকমান যদি তোমালোকে নিজৰ ফালৰ পৰা অকমান পঢ়ি লোৱা তেতিয়ালে তোমালোকৰ এক্সামছ খিনি লিখোতে সুবিধা হ'ব কিন্তু ডোন্ট वरी ট্ৰায়াল ব্যালেন্সত সাধাৰণতে এন্ট্ৰিটো খিনি কৰিবলৈ হলে যথেষ্ট দীঘলীয়া প্ৰসিজাৰ হয় কাৰণ তোমালোকে ক্যাশ বুক এন্ট্ৰি শিকিলা লেজাৰ ফলিও এন্ট্ৰি শিকিলা সো হে দুইটাৰ পৰা আমি আনি প্লে ট্ৰায়াল ব্যালেন্সটো প্ৰিপেয়াৰ কৰো সো দ্যাটস অল আমি নেক্সট ইউনিট টু আমি নেক্সট ক্লাছত কন্টিনিউ কৰিম দ্যাট উইল বি দ্য ফাইনাল একাউন্ট okay thanks for watching keep learning have a great day